ড্ৰোন আহি গ'ল ড্ৰোন শ্বট দেখা পাব আপোনালোকে আৰু যদি আপোনালোকে মোক ফেচবুক আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰি আছে তেনেহ'লে দুটামান শ্বট দেখা পাইছে ড্ৰোনখন লোৱাৰ আৰু ড্ৰোনখনৰ মোৰ আহি পোৱা 10 দিনমান হ'ল সময় পোৱা নাছিলোঁ মই আচলতে ভিডিঅ' শ্বট ল'বৰ কাৰণে আজি মই এখন বন্ধু এজনৰ ফাৰ্ম এখনত আহিছোঁ ইয়াতে অলপ মুকলি পথাৰ বতাহো দি আছে অকণমান চাওঁ কেনেকুৱা হয় ড্ৰোনখন উৰাই চাম আপোনালোকক অকণমান ফুটেজ দেখাম ৰেণ্ডম ফুটেজ থাকিব ইয়াতে কোনো চিনেমেটিক বা তেনেকুৱা কথা নাই মই জাষ্ট ট্ৰাই কৰিম কেনেকৈ হয় কি ফুটেজ ল'ব পাৰি মই চাওঁ আপোনালোকক ময়ো তাৰমানে শিকি আছোঁ আৰু এইখনত এটা কথা ভাল এইখনৰ ৱেইটটো 249 গ্ৰাম সেইকাৰণে এইখনত কোনো ৰেজিষ্ট্ৰেশ্যন কৰিব নালাগে লাইচেঞ্চ নালাগে সেইকাৰণে এইখন লৈছোঁ আচলতে মই ছেকেণ্ড হেণ্ড লৈছোঁ দেই নতুন ল'বলৈ ইমান পইচা পোৱা নাই এতিয়া চাওঁ উৰাই চাওঁ ভিডিঅ' ড্ৰোনখন উৰাই চাওঁ কেনেকুৱা হয় ইয়াতে থৈ দিওঁ মই ৰিম'টটো কানেক্ট কৰিব লাগিব ৰিম'টটো মোবাইলৰ লগত কানেক্ট কৰিব লাগে মই ইয়াতে থৈ দিছোঁ ইয়াতে মই মোবাইলটো কানেক্ট কৰি ল'লোঁ ৰিম'টটোৰ লগত তাৰপিছত ড্ৰোনখন মই অন কৰি লওঁ অ'কে অন হৈ গৈছে চাউণ্ড হৈ গ'ল তাৰপিছত ৰিম'টটো অন কৰিব লাগিব ৰিম'টটো ইয়াতে মোৰ মোবাইলৰ লগত কানেক্ট কৰি ল'ব লাগিব এপ লাগে আচলতে এপটোৰ সহায়তে আমি উৰাব পাৰিম ড্ৰোনখন এডাল কেবলডাল দীঘল হৈ আছে যিডাল অৰিজিনেল কেবল আহে লগত সেইডাল মোৰ খোৱা নাই ইয়াতে হেৰি নহয় সেইকাৰণে মই বেলেগ এডাল কেবল লৈছোঁ অ'কে এই টেক অফটো নিজে হৈ গৈছে নিজে মানে ইয়াতে মই বাটন দিয়াৰ লগে লগে টেক অফ হৈছে আৰু যদিহে মই ওপৰলৈকে নিব খোজোঁ তেতিয়া মই মোবাইলটোৰ সহায়ত আৰু ইয়াৰ সহায়ত মই যিটো ৰিম'ট কণ্ট্ৰলাৰ আছে তাৰ সহায়ত মই কণ্ট্ৰল কৰিব লাগিব এতিয়ালৈ ওপৰলৈকে লৈ যাওঁ অকণমান বতাহ দি আছে বহুত বতাহো দি আছে
বতাহ লাগে শ্বৰ্ট কেইটা কেনে পালে জনাব মই চেষ্টা কৰিছোঁ আচলতে কেনেকৈ হয় চিনেমেটিক একো হোৱা নাই জানো কিন্তু চেষ্টা কৰিছোঁ কেনেকৈ কি কৰিব পাৰি আৰু যিমানে ওপৰলৈকে গৈ আছে মানে সিমানে ভয় লাগি আছে বতাহো দি আছিলে ওপৰত মোবাইলত এপটো যিটো এপ থাকে সেইটোত ৱাৰ্ণিং আহি গৈছে আৰু মই পিছত আপোনালোকক দেখুৱাম ডিটেইল কেনেকৈ উৰাই কি কৰে সেইটো পাৰিলে আপোনালোকক দেখুৱাম মই শিকিহে আছোঁ এতিয়া গতিকে পিছত যদি পাৰোঁ মই আপোনালোকক দেখুৱাম আৰু ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্টত জনাব কেনে পালে ধন্যবাদ জয় আই অসম